আপোনালোকে যদি এইটো ভিডিঅ' চাবলৈ আহিছে আপোনালোকে ষ্টক মাৰ্কেটৰ ট্ৰেডিং জাৰ্নিটো আৰম্ভ কৰিব বিচাৰিছে আৰু এই ষ্টক মাৰ্কেটৰ জাৰ্নিটো আৰম্ভ কৰাৰ কাৰণে যি পইণ্টৰ প্ৰয়োজন হয় এই সকলো পইণ্ট আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিছো আৰু আপোনালোকে এই সকলো পইণ্ট কেনেদৰে আপোনালোকে ষ্টক এটা বাই কৰিব চেল কৰিব ৰিস্ক মেনেজমেণ্ট কেনেদৰে আপোনালোকে ফ'ল' কৰিব কেনেদৰে ষ্টক এটা ট্ৰেড কৰাৰ কাৰণে আপুনি বিচাৰি ল'ব কিমান ৰিস্ক ল'ব এই সকলো বস্তু এইটো ভিডিঅ'ত আলোচনা কৰা হৈছে সেইকাৰণে আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈ এইটো ভিডিঅ' ভালদৰে চাব আৰু তেতিয়াহ'লে আপোনালোকে এই ট্ৰেডিং জাৰ্নিটো আপুনি ষ্টাৰ্ট কৰাৰ কাৰণে সহায় হ'ব আৰু এতিয়া আমি মেইন ভিডিঅ'টোলৈ যোৱাৰ আগতে আপোনালোকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এতিয়া আমি জানো আহক আপোনালোকে কিদৰে ট্ৰেডিং জাৰ্নিটো আৰম্ভ কৰিব ট্ৰেডিং জাৰ্নিটো আৰম্ভ কৰাৰ কাৰণে আপোনালোকক 4টা পইণ্টৰ প্ৰয়োজন হ'ব এই 4টা পইণ্টৰ দ্বাৰা আপোনালোকে ট্ৰেডিং জাৰ্নিটো আৰম্ভ কৰিব পাৰিব ফাৰ্ষ্ট পইণ্টটো হৈছে ডিমেট একাউণ্ট অপেনিং আপোনালোকে যদি ট্ৰেডিং কৰিব বিচাৰিছে ষ্টক এটা কিনা বেচা কৰিব লাগিব আৰু কিনা বেচা কৰাৰ কাৰণে ডিমেট একাউণ্টৰ প্ৰয়োজন হয় ডিমেট একাউণ্ট কেনেদৰে আপোনালোকে ওপেন কৰিব তাৰ ওপৰত আমি এটা ভিডিঅ' বনাই থৈ দিছো সেইটো ভিডিঅ' আপোনালোকে চাই ল'ব নেক্সট আপোনালোকে ডিমেট একাউণ্ট ক'ত খুলিব ডিমেট একাউণ্টৰ বহুত ভাগ আছে ডিমেট একাউণ্ট আপোনালোকে ব্ৰকাৰৰ দ্বাৰা খোলা যায় আৰু ব্ৰকাৰ বহু প্ৰকাৰৰ আছে ডিছকাউণ্ট ব্ৰকাৰো আছে আৰু হ'ল ফুল টাইম ব্ৰকাৰ ডিছকাউণ্ট ব্ৰকাৰ হ'ল কি আপোনালোকে যদি ট্ৰেড ল'লে আপোনালোকৰ বেছি চাৰ্জ নাথাকে আৰু ফুল টাইম ব্ৰকাৰ হ'ল আপোনালোকে যদি ট্ৰেড লওক বা নলওক তেওঁলোকক এটা মান্থলি পেমেণ্ট দিব লাগিব ট্ৰেড এটা ল'লেও তেওঁলোকে এটা চাৰ্জ বেছিকৈ ল'ব সেইকাৰণে আপোনালোকে যদি আৰম্ভ কৰিব খুজিছে ট্ৰেডিং তো ডিছকাউণ্ট ব্ৰকাৰেদি যোৱাটো ইম্পৰ্টেণ্ট হয় তেতিয়াহ'লে আপুনি চাৰ্জটো কমি থাকিব কাৰণ আপোনালোকৰ কেপিটেল কম ষ্টাৰ্ট কৰিব লৈছে সেইকাৰণে মই এইটো ছাজেষ্ট কৰোঁ যে আৰম্ভণিতে আপোনালোকে ডিছকাউণ্ট ব্ৰকাৰ চইচ কৰি ল'ব ডিছকাউণ্ট ব্ৰকাৰ বহু প্ৰকাৰৰ আছে আমাৰ জিৰ'ধা আছে আপষ্টক আছে গ্ৰ' আছে আৰু ফুল টাইম মতিলাল আছে ICICI আপোনালোকে এই ব্ৰকাৰবোৰ আৰম্ভণিতে চইচ কৰিব পাৰে আৰু পিছলৈ আপোনালোকে এইবোৰো চইচ কৰিব পাৰিব এতিয়া আপোনালোকে ডিমেট একাউণ্ট খুলি লোৱাৰ পাছত আপোনালোকে নেক্সট পইণ্টটো ইম্পৰ্টেণ্ট হ'ব হোৱাট টু ট্ৰেড এণ্ড হাউ টু ট্ৰেড আপোনালোকে কেনেদৰে ট্ৰেড কৰিব আৰু কেনেদৰে ট্ৰেড কৰিব সেইটো ইম্পৰ্টেণ্ট হ'ব ডিমেট একাউণ্টটো আপোনালোকে খুলি ল'লে এতিয়া কেনেদৰে এইটো বস্তু কৰিব তাৰ বিষয়ে আমি আলোচনা কৰিম ফাৰ্ষ্ট আপোনালোকে আমি ইয়াত ছেকেণ্ড পইণ্টলৈ আহিছোঁ হোৱাট টু ট্ৰেড কৰাৰ কাৰণে আপোনালোকে প্ৰথমতে মাইণ্ডত এটা বস্তু ৰাখিব লাগিব আপোনালোকে কি ট্ৰেড কৰিব ইয়াত তিনিটা আমি ভাগ কৰিছোঁ যেনে চুইং ট্ৰেডিং ইণ্ট্ৰাডে আৰু অপশ্যন চুইং ট্ৰেডটো হ'ল আপোনালোকে যিসকলে জব কৰি আছে ফুল টাইম ট্ৰেডিঙত দিব নোৱাৰে তেওঁলোকৰ কাৰণে চুইং ট্ৰেডটো বেষ্ট হয় কাৰণ ইয়াত আপোনালোকে বেছি টাইম দিব নালাগে আপোনালোকে ৰাতি ৰিচাৰ্জ কৰি থ'লে আৰু দিনৰ ট্ৰেডটো লৈ ল'লে ষ্টপ লছ মাৰ্কেটত লগাই দিলে এইটোত বেছি টাইম নালাগে ট্ৰেড আপোনালোকৰ অট'মেটিকলি মাৰ্কেটত চলি থাকিব লছ হ'লেও টাইম লাগিব আৰু প্ৰফিট হ'লেও টাইম লাগিব কিন্তু ইণ্ট্ৰাডে ট্ৰেড যদি আপোনালোকে কৰিব বিচাৰিছে ইণ্ট্ৰাডে ট্ৰেডটো হ'ল আপোনালোকে ফুল টাইম দিব লাগিব কি আপুনি মাৰ্কেট 9:15 ওপেন হৈছে 3:30 ক্লোজ হৈছে এইটো সময়ৰ ভিতৰত আপোনালোকে মাৰ্কেট চাই থাকিব লাগিব সেইকাৰণে যদি আপোনালোকে কিবা জব কৰে বা কোম্পানীত কাম কৰি আছে তেতিয়াহ'লে আপোনালোকে চুইং ট্ৰেডিংটো চইচ কৰি ল'ব আৰু যিসকলে ডে ট্ৰেড মানে ইণ্ট্ৰাডে ট্ৰেড কৰিব খুজিছে তেওঁলোকে ফুল টাইম দিয়াটো ইম্পৰ্টেণ্ট হয় আৰু ইণ্ট্ৰাডে ট্ৰেডৰ যদি আপোনালোকে কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি এটা স্পেচিফিক টাইম ওলাই ল'ব কি আপুনি চুইং ট্ৰেডিং নকৰে আপুনি জব কৰি আছে কিন্তু ইণ্ট্ৰাডে ট্ৰেডে কৰিব আপোনালোকে তেতিয়াহ'লে এটা পইণ্ট উলিয়াই ল'ব কি মই ৰাতিপুৱা 10টা পৰা 11টা বজালৈ মই ইণ্ট্ৰাডে ট্ৰেড কৰিম তাৰপিছত নকৰোঁ এনেকৈ ওলাই ল'ব পাৰিব তাৰপিছত তাৰ লাষ্ট পইণ্ট হৈছে অপশ্যন ট্ৰেডিং আজিকালি সকলোৱে অপশ্যন ট্ৰেডিং কৰিব খুজিছে আমি তলত লিখিছোৱে নট ফৰ বিগিনাৰ আপোনালোকে ট্ৰেডিং যদি ষ্টাৰ্ট কৰিব খুজিছে তেতিয়াহ'লে আপোনাৰ কাৰণে অপশ্যন ট্ৰেডিংটো নহয় কাৰণ অপশ্যন ট্ৰেডিঙত বহুত ৰিস্ক থাকে কি অপশ্যন ট্ৰেডিঙত আজি যদি আপুনি এটা ট্ৰেড লৈছে বহুত ডাইৰেক্ট লছ হ'ব পাৰে আৰু ডাইৰেক্ট প্ৰফিটো বহুত হয় আৰু লছো বহুত হয় সেইকাৰণে আপুনি বিগিনাৰ হয় কেনেকৈ ট্ৰেডিং ষ্টাৰ্ট কৰিব তাৰ ভিডিঅ' চাই আছে কেলে অপশ্যন ট্ৰেডিংটো আপোনাৰ কাৰণে নহয় যেতিয়া চুইং ট্ৰেডিং আৰু ইণ্ট্ৰাডে ট্ৰেড আপুনি যেতিয়া 6 মান্থ বা 1 ইয়াৰ কৰি ল'ব তাৰপিছত আপোনাৰ সাইকোলজি ডেভেলপ হ'ব আপুনি মাৰ্কেটৰ বিষয়ে শিকিব তাৰপিছত অপশ্যন ট্ৰেডিং কৰিব লওক আৰু যদি আপোনালোকে অপশ্যন ট্ৰেডিং কৰিবই খুজিছে তেতিয়াহ'লে আপুনি অপশ্যন ট্ৰেডিঙৰ ওপৰত পেপাৰ ট্ৰেডিং কৰক অপশ্যন ট্ৰেডিঙৰ ওপৰত পেপাৰ ট্ৰেডিং কেনেদৰে কৰিব লাগে তাৰ বিষয়ে আমি এটা ভিডিঅ' বনাই থৈ দিছোঁ সেইটো ভিডিঅ' আপোনালোকে চাই লৈ অপশ্যন ট্ৰেডিঙৰ পেপাৰ ট্ৰেডিং কৰক আৰু হ'ল ৰিয়েল মাৰ্কেটত ৰিয়েল পইচাৰে আপোনালোকে চুইং ট্ৰেডিং বা ইণ্ট্ৰাডে ট্ৰেড কৰক এতিয়া আমাৰ নেক্সট পইণ্টটো হ'ল হাউ টু ট্ৰেড আপোনালোকে কেনেদৰে ট্ৰেড কৰিব ট্ৰেড কৰাৰ কাৰণে আপোনালোকে ডিমেট একাউণ্ট খুলি ল'লে এতিয়া ডিমেট একাউণ্টত ট্ৰেড কৰাৰ কাৰণে আপোনালোকে ডিমেট একাউণ্টত পইচা এড কৰিব লাগিব সেই এড কৰা প্ৰচেছটো আপোনালোকৰ সুবিধাৰ কাৰণে আমি দেখাই দিছোঁ কেনেদৰে এড কৰিব লাগে প্ৰথমতে আপোনালোকে ব্ৰাউজাৰত বা আপোনাৰ মোবাইল এপতে যাই আপোনালোকে এড ফাণ্ডত গুচি যাব এড ফাণ্ডত যোৱাৰ লগে লগে আপোনালোকে ইয়াত কিমান পইচা এড কৰিব সেইটো দি দিব আমি এনে দেখুৱাৰ কাৰণে আপোনাক 1000 এড কৰি দি দিছোঁ 1000 দি দিলে আপোনালোকে UPI চিলেক্ট কৰি আপোনালোকৰ UPI ID দি কণ্টিনিউ ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ UPI এটা নটিফিকেশ্যন আহিব পেমেণ্ট কৰাৰ কাৰণে মোৰ ইয়াত আহিছে তো আমি পে কৰি দিওঁ এতিয়া আমাৰ পেমেণ্ট কৰা হৈ গ'ল পেমেণ্ট কৰা হোৱাৰ পিছত আপোনালোকে যেতিয়া ৰিফ্ৰেছ কৰি ল'ব ইয়াত দেখিছে এভেইলেবল মাৰ্জিন 1000 আমি একাউণ্টত 1000 এড কৰি লৈ ল'লোঁ এতিয়া এই 1000 দি আপোনালোকে ট্ৰেড কৰিব পাৰিব ট্ৰেড কৰাৰ আগতে আপুনি কি ট্ৰেড কৰিব সেইটো আপোনালোকক আমি দেখাই দিম তাৰ আগতে আপোনালোকে যদি আপোনালোকে আৰম্ভণি কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকৰ আমাৰ যিটো
আমাৰ ইণ্ডিয়ান ষ্টক মাৰ্কেটৰ নিফটি 50 বুলি কয়, ইণ্ডিয়াৰ টপ 50 কোম্পানী, তাৰে আণ্ডাৰত আপোনালোকে ট্ৰেড কৰিব, কাৰণ সেই ষ্টক বিলাকৰ ৰিস্ক বহুত কম থাকে। এতিয়া আমি এইটো ৱাচ লিষ্ট বনাই লৈছো। ইয়াত আপোনালোকে কি কি ষ্টকত ট্ৰেড কৰিব, এইটো নিফটি 50 যিমানটা ষ্টক আছে এইটো ৱাচ লিষ্টত আছে, আমি এড কৰি লৈ লৈছো। আৰু আপোনালোকে কেনেদৰে এই ৱাচ লিষ্ট এড কৰিব, কেনেদৰে এই ৱাচ লিষ্টৰ চাৰ্ট হ'ব, তাৰ ভিতৰত আমি এটা ভিডিঅ' বনাই থৈ দিছো ফুল ডিটেইলছত tradingview.com-ত। তাত আপোনালোকে সেইটো ভিডিঅ' চাই ল'ব, সেইটো ভিডিঅ'ত আপোনালোকে সকলো গম পাই যাব। এতিয়া আমি ষ্টক এটা বাই আৰু চেল কেনেদৰে কৰিব। এতিয়া আমি SBI ষ্টেট বেংক অফ ইণ্ডিয়াত আপোনালোকক ষ্টকটো বাই কৰি দেখাই দিম। বাই কৰাৰ কাৰণে প্ৰথমতে আমি চাৰ্টখন চাই লওঁ। এইখন SBI চাৰ্ট হয়, আমি এইবোৰ কাটি দিওঁ। এইটো 5 মিনিটৰ চাৰ্ট, আৰু হ'ল আমি ডে চাৰ্ট ল'ব লাগে, যদি এইটো ডে চাৰ্ট কৰি লৈছো। এতিয়া ষ্টক এটা যিসকলে চুইং ট্ৰেডিং কৰিব, তেওঁলোকে ষ্টক এটা কেনেদৰে বাই কৰিব। তেওঁলোকে আজি কিনি আপোনালোকে 2 দিন পাছতো বিক্ৰী কৰিব বা 3 দিন পাছত বিক্ৰী কৰিব। তেওঁলোকৰ কাৰণে সদায় আপোনালোকে যেতিয়া বাই ক্লিক কৰিব, আপোনালোকে মোবাইলৰ দ্বাৰা যদি বাই ক্লিক কৰে, তাত অপশ্যন আহিব ইণ্ট্ৰাডে আৰু লং টাৰ্ম। আপোনালোকে লং টাৰ্মত ক্লিক কৰিব, লং টাৰ্মত ক্লিক কৰি বাই ক্লিক কৰি দিব। তেতিয়া বোলে দেখিছে তলত 627 প্ৰাইচ আপোনালোকৰ প্ৰয়োজন হ'ব, ফাণ্ডত থাকিব লাগিব। সেইখিনি ফাণ্ডত থাকিলে আপোনালোকে সেই ষ্টকটো বাই কৰিব পাৰিব। এতিয়া আমি বাইত ক্লিক কৰি দিছো। বাইত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ষ্টকটো বাই হৈ গ'ল। ইয়াত দেখিছে কেছ এণ্ড কেৰি। তো আপোনালোকে সেই পজিশ্যনত আহি এইটো চাব পাৰিব, এইটো পজিশ্যন চলি আছে। আৰু যদি আপোনালোকে যদি ইণ্ট্ৰাডে কৰিব খুজিছে, ইণ্ট্ৰাডে কৰিব খুজিলে SBI আমি আহিছো, ইয়াত বাইত আহিছো। বাইত আহি আপোনালোকে যিসকলে ইণ্ট্ৰাডে ট্ৰেড কৰিব 9:15 পৰা 3:30 ভিতৰত ট্ৰেডটো কৰিব, আৰু তাৰ ভিতৰতে আপোনালোকে এক্সিট কৰিব লাগিব। আজি এইটো ট্ৰেড আপোনালোকে কাইলৈ নিব নোৱাৰে। কাইলৈ নিবৰ কাৰণে আপোনালোকে কেছ এণ্ড কৰি লং টাৰ্মৰ কাৰণে চইচ কৰিব। ইণ্ট্ৰাডেৰ কাৰণে তাত এইটো যোনটো ইণ্ট্ৰাডেৰ অপশ্যন আছে এইটো ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি 5x মাৰ্জিন পাই যাব। আমি যেতিয়া কেছ এণ্ড কেৰিত কৰিছিলো তেতিয়াহ'লে আমি যিমান ষ্টকটো প্ৰাইচ চলি আছিল সিমানেই পইচা দিব লাগে, কিন্তু ইণ্ট্ৰাডে কৰিলে আমাক 125 টকা অকল দিব লাগে। এইটো 5x মাৰ্জিন আহিছে। মাৰ্জিন আহি ইণ্ট্ৰাডে ক্লিক কৰি আপোনালোকে বাইত ক্লিক কৰি দিওঁ। বাই হৈ গ'ল। বাই হৈ যোৱাৰ লগে লগে আপুনি অৰ্ডাৰ ডিটেইলছত আহিছে, এইটো দেখিছে প্ৰথমটো আমাৰ কেছ এণ্ড কেৰিত বাই কৰা গৈছে, তাৰপিছত MIS-ত বাই কৰা গৈছে। আমি পজিশ্যনত যাওঁ, যদি দুটা ট্ৰেড চলি আছে, দেখিছে আপোনালোকে SBI এটা কোৱান্টিটি কেছ এণ্ড কেৰি হোল্ডিং দেখাইছে, আৰু এইটো ইয়াত চলি আছে। এনেদৰে আপোনালোকে ষ্টক এটা কিনা বেচা কৰিব লাগিব। এতিয়া বেচাটো দেখাই দিছো আপোনালোকক। বেচাৰ কাৰণে আপোনালোকে পজিশ্যনত যাব, যাই যোনটো আপোনালোকে আজি আমি ইণ্ট্ৰাডে কাৰণে লৈছো সেইটো বেচিম, ইয়াত যাব, যে এক্সিটত যাব, এক্সিটত যাই ইয়াত এক্সিটত অহাৰ লগে লগে চেল হৈ আছে, ইবেগে থাকিলে বাই হয়, ইবেগে চেল হৈ আছে। ইণ্ট্ৰাডে এটা কোৱান্টিটি যেইটা লৈছো এইটো থাকিব, জাষ্ট চেলত ক্লিক কৰি চেল কৰি ইয়াত 0 দেখাই দিলে, চেল হৈ গ'ল। ইয়াত আৰু অৰ্ডাৰ বুকত আহি গৈছে। এনেদৰে আমি ষ্টক এটা কিনা বেচা কৰিব পাৰিম। আপোনালোকে ষ্টক এটা কেনেদৰে বেচা কৰিব লাগে সেইটো এতিয়া জানিলে। এতিয়া আমাৰ নেক্সট আপোনালোকে ষ্টক কিনা বেচা কৰাৰ পিছত আপোনাক কিবা এটা ষ্ট্ৰেটেজি লাগিব, কি কৰিব লাগিব সেইটো আমি নেক্সটত আলোচনা কৰিম। এতিয়া আপোনালোকে শিকিলে কেনেদৰে ষ্টক এটা কিনা আৰু বেচা কৰিব পাৰে, কিন্তু আপোনালোকে আমাক কম সময়ৰ ভিতৰত দেখাই দিছো আপোনালোকে কেনেদৰে কিনিব লাগে, কেনেদৰে বেচিব লাগে। এইটোত যদি আপোনালোকৰ কিবা কনফিউজন থাকে তেতিয়াহ'লে আমাৰ চেনেলটোত এটা ফুল ভিডিঅ' বনোৱা আছে, এইটো অসমীয়াত শিকোৱা হওক হাউ টু বাই এণ্ড চেল এ ষ্টক। এইটো ভিডিঅ' ফুল চাই ল'ব, 10 মিনিটৰ ভিডিঅ' হয়। এইটো ভিডিঅ'ত ষ্টক এটা মোবাইলৰ দ্বাৰা কেনেদৰে কিনিব পাৰে, বেচিব পাৰে, সকলো প্ৰচেছ দেখাই দিয়া গৈছে। এইটো ভিডিঅ' আপোনালোকে চাই ল'ব। এতিয়া আমাৰ নেক্সট পইণ্টলৈ আমি আহোঁ। নেক্সট পইণ্টটো হৈছে ৰিস্ক মেনেজমেণ্ট। আপোনালোকে ষ্টক এটা কেনেদৰে কিনিব, কেনেদৰে বেচিব সেইটো শিকিলে নহ'ব, কাৰণ সেইটোৰ দ্বাৰা আপুনি এনেহে কিনিব শিকিলে, এনেহে বিক্ৰী কৰিব শিকিলে, সেনেদৰে কৰিলে আপোনাৰ প্ৰফিট নহ'ব। আপুনি ৰুল ফ'ল' কৰিব লাগিব। ৰুল ফ'ল' কৰিহে ট্ৰেডিং জাৰ্নিটো আপোনালোকে ষ্টাৰ্ট কৰিব পাৰিব। সেইকাৰণে ৰুল ফ'ল' কৰা মেইন পইণ্ট হৈছে ৰিস্ক মেনেজমেণ্ট। ৰিস্ক মেনেজমেণ্ট মানে আপুনি যোনটো কেপিটেল ল'ব, সেইটো কেপিটেল আপোনালোকে মেনেজ কৰিব লাগিব, কি এদিনতে যেন আপুনি সেইটো কেপিটেল খতম কৰি নিদিয়ে। তাৰ কাৰণে আমি কিছুমান ৰুল ফ'ল' কৰিব লাগিব। তো ৰুল ফ'ল' কৰাৰ কাৰণে আপোনালোকে প্ৰথমটো হৈছে ট্ৰেডিং কেপিটেল। আপুনি বিগিনাৰ হয়, বিগিনাৰে আপোনালোকে ট্ৰেডিং কেপিটেল কেনেদৰে চইচ কৰিব। ট্ৰেডিং কেপিটেলটো হ'ল যিসকলে আপোনালোকে ইণ্ট্ৰাডে ট্ৰেডিং কৰিব খুজিছে আৰু ষ্টাৰ্ট আৰম্ভ কৰিছে, তেওঁলোকে আপোনালোকে 10,000 to 25,000ৰ ভিতৰত এটা কেপিটেল আনিব পাৰে মাৰ্কেটত। আপোনাৰ 10,000 দিও ষ্টাৰ্ট কৰিব পাৰে আৰু 25,000 ৰাখিব পাৰে, কিন্তু 25ৰ ওপৰত নাৰাখিব ইণ্ট্ৰাডে যদি কৰে, কাৰণ আপুনি ষ্টাৰ্ট কৰিব খুজিছে। ষ্টাৰ্টত আপোনালোকে এইটো কেপিটেল চাফিচিয়েণ্ট হয়। আৰু আপোনালোকে যদি সুইং ট্ৰেডিং কৰিব খুজিছে, সুইং ট্ৰেডিং কৰিব খুজিছে যদি আপোনালোকে 50,000ৰ পৰা 1 লাখৰ আণ্ডাৰত এটা কেপিটেল ৰাখিব ষ্টাৰ্টিঙৰ কাৰণে। কাৰণ সুইং ট্ৰেডিঙত আপোনালোকে দেখিছে কি তাত মাৰ্জিন নাপায়, 5x মাৰ্জিন নাপায়। তো আপুনি ষ্টকটো কিনাৰ লগে লগে যিমান দাম সিমান দামতে কিনিব লাগিব। সেইকাৰণে আপোনালোকক এইটো কৈ দিলো কি যদি ডে ট্ৰেডিং ইণ্ট্ৰাডে কৰিব খুজিছে তেতিয়াহ'লে 10,000ৰ পৰা 25,000ৰ আণ্ডাৰত পইচা ফাণ্ড কৰিব, আৰু যদি আপোনাৰ সুইং ট্ৰেডিং কৰিব খুজিছে তেতিয়াহ'লে 50,000 বা 1 লাখৰ আণ্ডাৰত একাউণ্টটো ফাণ্ড কৰি ল'ব। ৰিস্ক পাৰ ডে, ৰিস্ক পাৰ ডে মানে কি হ'ল? ৰিস্ক পাৰ ডে মানে আপোনালোকক আমি বুজাই দিওঁ, আপোনালোকে আজিৰ দিনটোত যদি ট্ৰেড ল'লে কিমান ৰিস্ক ল'ব, ৰিস্ক পাৰ ডে সেইটো আপোনালোকে হিচাপ কৰি ল'ব লাগিব। এতিয়া যদি আপোনালোকে 10,000 এটা কেপিটেল মাৰ্কেটত লৈ আহিছে, 10,000 যদি আপুনি ৰিস্ক পাৰ ডেটো ফ'ল' নকৰে 10,000টো আজিয়ে খতম হৈ যাব পাৰে।
তো সেই কাৰণে আপোনালোকে ৰিস্ক পাৰ ডেটো ফলো কৰিব লাগিব ৰিস্ক পাৰ ডে কেনেদৰে ফলো কৰিব কি 10,000 আজি এনেদৰে আপুনি ট্ৰেড লোৱাৰ আগতে ডিসাইড কৰিব লাগিব কি মই এদিনত মোৰ কেপিটেলৰ 2% হে ৰিস্ক লম তাৰে ওপৰত ৰিস্ক নলওঁ 2% হলে 10,000 2% হলে আপোনাৰ 200 টকা কি যিমান যি নহওক কিয় আজি মোৰ ট্ৰেডিঙত 200 টকাৰ ওপৰত লছ হ'ব নোৱাৰে এইটো আপুনি ডিসাইড কৰি ল'ব লাগিব ডিসাইড কৰি লোৱাৰ পাছত আপোনালোকে ৰিস্ক পাৰ ট্ৰেড আহি যাব ৰিস্ক পাৰ ট্ৰেড মানে কি আপুনি যদি ধৰি লৈছে কি মই আজি দুটা ট্ৰেড লম দুটা ট্ৰেডত আপোনালোকে 200 টকা ৰিস্ক হলে কি কৰিব এটা ট্ৰেডত মই 100 টকা ৰিস্ক লম লছ হলে 100 টকা যাব আৰু নেক্সট ট্ৰেডটো ললে আৰু 100 টকা যাব আপোনালোকৰ -200 হৈ গ'ল আজি যদি লছ হয় তাৰপিছত আৰু আপোনালোকে ট্ৰেড ল'ব নোৱাৰে আৰু যদি আপোনালোকে কৈছে কি আজি মই এটাই ট্ৰেড লম তেতিয়াহ'লে এটা ট্ৰেডত 200 টকা ডাইৰেক্ট ৰিস্ক লম এইটো আপোনাৰ ৰিস্ক পাৰ ট্ৰেড হৈ যাব এইখিনি ডিসাইড হোৱাৰ পাছত আপোনালোকে নাম্বাৰ অফ ট্ৰেডছ এটা ডিসাইড কৰি ললে কেনেদৰে ডিসাইড কৰিব কি আপুনি ধৰি লৈছে কি আপোনালোকৰ ৰিস্ক পাৰ ডে 200 টকা তাৰপিছত 200 টকাৰ আপুনি দুটা ট্ৰেড ল'ব তো আপুনি 100 টকা এটা ট্ৰেডত দি দিব আপুনি বোলে এটাই ট্ৰেড ল'ব তেতিয়াহ'লে এটাতে 200 টকা ৰিস্ক লৈ লওক তেতিয়াহ'লে আপোনালোকৰ যোনটি পইচা আছে 10,000 যোনটি কেপিটেল হ'ব এইটো বাচি থাকিব আৰু মাৰ্কেটত আপোনালোকে যদি ট্ৰেডিঙত লং টাৰ্ম যাব খুজিছে মাৰ্কেটত বাচি থকাটো বেছি ইম্পৰ্টেণ্ট কাৰণ এদিনত যদি আপুনি ভাবে এদিনতে মই বহুত ৰিস্ক লম এদিনতে ৰিস্ক লৈ বহুত ইনকাম কৰিম তেতিয়াহ'লে আপুনি মাৰ্কেটৰ পৰা আউট হৈ যাব কাৰণ ষ্টক মাৰ্কেট 10,000 এদিনতে লছ হৈ যাব পাৰে কিন্তু আপুনি যদি সেভ কৰি ৰাখে ৰিস্কটো মেনেজমেন্ট কৰি ৰাখে তেতিয়াহ'লে আপুনি মাৰ্কেটত কনষ্টেন্টলি কাম কৰি থাকিব পাৰিব সেই কাৰণে আপুনি এই চাৰিটা পইণ্ট নিজে ডিসাইড কৰি ল'ব এইটো আমি কৰিব নোৱাৰিম আপোনালোকক দেখাইহে দিছো প্ৰচেছটো আপোনাৰ কেপিটেল 10,000 কিছুমানৰ 20,000 হ'ব পাৰে কিছুমানৰ 25 হ'ব পাৰে তাৰে ওপৰত আপুনি এইটো মেনেজ কৰি ল'ব কি মই যদি 20,000 কেপিটেল হয় তেতিয়াহ'লে মই 2% অকল ৰিস্ক লম তো 400 হে এদিনত মই লছ হ'ব পাৰে তাৰ পৰা এটা 200 এটা 200 সেম এনেদৰে ভগাই ল'ব তো এইখিনি ৰিস্ক মেনেজমেন্টটো জানি ল'ব এতিয়া আমাৰ নেক্সট পইণ্টলৈ আহো নেক্সট পইণ্টটো হৈছে ট্ৰেডিং ষ্ট্ৰেটেজি আপোনালোকে ৰিস্ক পাৰ ডে ৰিস্ক পাৰ ট্ৰেড কিমান ল'ব কি ল'ব সেইটো আপোনালোকে শিকাৰ পাছত সেইখিনি যিটো আপুনি ওলাই ল'লে কি মই এদিনত 200 টকাহে ৰিস্ক লম সেইটো ৰিস্ক এনে ল'বতো নোৱাৰে কি মই আজি SBI বাই কৰিলো মই 200 টকাহে লছ লম সেইটো ওপৰত আপুনি কৰিবতো নোৱাৰে তাৰ কাৰণে ষ্ট্ৰেটেজি বনাব লাগিব ষ্ট্ৰেটেজি আপোনালোকে কেনেদৰে বনাব হোৱাট ইজ ষ্ট্ৰেটেজি কি আপুনি এটা বস্তু বনাই লৈছে কি মই এনেহেনে এইটো টাইপত মাৰ্কেট চলিলে মই বাই কৰিম বা সেল কৰিম এনেদৰে ট্ৰেড এটা লম সেইটোক ষ্ট্ৰেটেজি বোলা হয় ষ্ট্ৰেটেজি এটা যেতিয়া আপুনি বনাই ল'ব যেনে আমি আমাৰ ইউটিউব চেনেলত বনাই থৈ দিছো কেন্ডেল ষ্টিকৰ ওপৰত আপোনালোকে এই দুটা ভিডিঅ' চাই ল'ব 8 কেন্ডেল ষ্টিক পেটাৰ্ণ 8 সিঙ্গল ক্যান্ডেলস্টিক প্যাটার্ন মোস্ট ইম্পর্টেন্ট ক্যান্ডেলস্টিক প্যাটার্ন এই দুটা ভিডিও যেতিয়া আপোনালোকে চাই ল'ব ক্যান্ডেলস্টিকৰ ওপৰত আপোনালোকে বস্তুটো গম পাই যাব কেনেকৈ ক্যান্ডেলস্টিকৰ ওপৰত ট্ৰেড কৰিব পাৰিব আৰু তাৰ পৰা আপোনালোকে নিজা কৰি ষ্ট্ৰেটেজি এটা বনাই ল'ব কি মই মাৰ্কেটত যদি এনেহেন হয় তেতিয়াহ'লে মই ট্ৰেড এটা ল'ম এনেহেন হ'লে ট্ৰেড এটা ল'ম তাৰপিছত আপোনাৰ ৰিস্ক মেনেজমেন্ট কি আপোনাৰ 200 টকা ৰিস্ক আছে সেইটো হিচাপত আপুনি ট্ৰেডটো লৈ ল'ব চাই লোৱাৰ পিছত আমাৰ নেক্সট পইণ্ট হৈছে বেক টেষ্ট এণ্ড ফৰৱাৰ্ড টেষ্ট মানে আপুনি আমাৰ যি ভিডিঅ'টো চাই লৈ ডাইৰেক্ট সেইটো ট্ৰেড নকৰিব আপোনালোকে বেক টেষ্ট কৰক বেক টেষ্ট মানে কি আপুনি আহি চাৰ্টত আহি সেই ষ্ট্ৰেটেজি হিচাপে কাম কৰে নে নকৰে নিজে বেক টেষ্ট কৰক তাৰপিছত ফৰৱাৰ্ড টেষ্ট কৰক কি আপুনি যি ট্ৰেড নলও কৰে সেইটো চালে কি মই যদি ইয়াত ট্ৰেড ললো সেই এইটো গ'ল হয় কাম কৰিব নে নকৰে সেইটো আপুনি বেক টেষ্ট আৰু ফৰৱাৰ্ড টেষ্ট কৰি লওক নিজৰ ওপৰত তেতিয়া কনফিডেন্স আহিব কি এইটো ষ্ট্ৰেটেজি কাম কৰে মই ইয়াৰ মাৰ্কেটত ডাইৰেক্ট কৰিব তেতিয়া আপোনাৰ কনফিডেন্স আহিব সেইকাৰণে আপুনি বেক টেষ্ট আৰু ফৰৱাৰ্ড টেষ্ট কৰি ল'ব তাৰপিছত টেক অনলি 1 or 2 ষ্ট্ৰেটেজি ফৰ ট্ৰেড মানে কি আপোনালোকে ষ্ট্ৰেটেজি যদি আমাৰ ভিডিঅ' পৰা কেন্ডেলষ্টিকৰ ষ্ট্ৰেটেজি চালে চাৰ্ট পেটাৰ্নৰ ষ্ট্ৰেটেজি চালে চাই উঠি আপোনালোক ইণ্ডিকেটৰৰ ষ্ট্ৰেটেজি চালে বহুত ষ্ট্ৰেটেজি বেলেগ চেনেলতো ষ্ট্ৰেটেজি বহুতটা ষ্ট্ৰেটেজি চালে আপোনাৰ অসুবিধা কি হ'ব জানে কি এইটো ষ্ট্ৰেটেজি কোনোবা দিনা কাম কৰে এইটো কোনোবা দিনা কাম কৰে কনফিউজনত লাগি যাব কনফিউজন হ'লে আপুনি ট্ৰেড কৰিব নোৱাৰিব কাৰণ আপোনাৰ মাইণ্ডত সদায় থাকিব কি আজি এইটো ষ্ট্ৰেটেজি ট্ৰেড ল'লে মোৰ টাৰ্গেট হিট হ'লহেঁতেন কিন্তু এইটোত নলালো সেইকাৰণে মোৰ আজি নহ'ল তো পিছদিনা আপুনি সেইটোত ল'ব সেইটোত লোৱাৰ লগে লগে সিদিনা সেইটোত ষ্টপ লছ হিট হ'ব আৰু এইটোত টাৰ্গেট হিট হ'ব তো কনফিউজন থাকিব কনফিউজনটো মাৰিবৰ কাৰণে আপোনালোকে এটা বস্তু মাইণ্ডত ৰাখিব ষ্ট্ৰেটেজি দুটাই বা তিনিটা বেষ্ট দুটা বা তিনিটা ষ্ট্ৰেটেজি আপোনালোকে মাইণ্ডত ৰাখিব আৰু সেই তিনিটা ষ্ট্ৰেটেজিতে ট্ৰেড কৰিব সেইকাৰণে এনেধৰণে আপোনালোকে ষ্ট্ৰেটেজি ভাগ কৰি ল'ব ষ্ট্ৰেটেজি বহুত চাওক তাৰপিছত বেক টেষ্ট ফৰৱাৰ্ড টেষ্ট কৰি লওক আপোনাৰ দ্বাৰা কোনটি কামত আপুনি ৰিচাৰ্চ কৰাৰ দ্বাৰা কোনটি কামত আহিছে কোনটি প্ৰফিট দিছে সেইটো চাই লওক তাৰপিছত দুটা ভাল ষ্ট্ৰেটেজি আপোনালোকে বনাই লওক আৰু তাতে ট্ৰেড কৰক সিম্পল এতিয়া আপোনালোকে সকলো বস্তু শিকিলে স্টাৰ্ট কেনেকৈ কৰিব লাগে বাই সেল কেনেদৰে কৰিব লাগে ষ্ট্ৰেটেজি কেনেদৰে বিল্ড কৰিব লাগে কিমানটা ট্ৰেড ল'ব লাগে কি ট্ৰেড ল'ব লাগে সেইখিনি শিকিলে শিকাৰ পাছত আপোনালোকে মোস্ট ইম্পৰ্টেণ্ট হ'ল সাইকোলজি আৰু সাইকোলজি টপিকটো হ'ল বহুত ডাঙৰ টপিক এইটো এটা ভিডিঅ'ত আমি কভাৰ কৰিব নোৱাৰো ইয়াৰ কাৰণে আমি এক্সট্ৰা ভিডিঅ' আপোনালোকলৈ লৈ আহিম কিন্তু সাইকোলজি কি হয় আপোনাৰ চিম্পলত কৈ দিছো কি আপোনালোকে যদি আজি এটা ট্ৰেড ল'লে লৈ উঠি আপোনালোকে ৰিস্ক লৈছে আমি ৰিস্ক পাৰ ট্ৰেডৰ হিচাপত আপুনি 200 টকা ৰিস্ক লৈছে আৰু সেইটো ট্ৰেডত আপোনালোকৰ প্ৰফিট হৈ গ'ল 400 টকা 500 টকা
200 টকা ৰিস্ক লৈ 400 টকা বা 500 টকা প্ৰফিট হৈ গ'ল কিন্তু আপোনালোকে ট্ৰেডটো যেতিয়া প্ৰফিট হ'ল এক্সিট কৰিলে আপোনালোকে ভাবিলে কি আজি যদি মই 200 টকা ৰিস্ক লৈহে ট্ৰেডটো লৈ কাৰণে 400 টকা প্ৰফিট হ'ল কিন্তু নেক্সট দিনা আপোনাৰ মাইণ্ডত সাইকোলজি এনেদৰে খেলিব পাৰে কি মই যদি 200 টকাৰ ৰিস্কৰ সলনি 1000 টকা ললোহি বা 2000 টকা ললোহি আজি মোৰ প্ৰফিট 4000 হ'লহেঁতেন তো মাইণ্ডে সেইটো সাইকোলজি হৈছে সাইকোলজিৰ আন্ডাৰত আহি যায় তো আপোনালোকে নেক্সট দিনা কি কৰিব আজিও মোৰ প্ৰফিট হৈছে তো মই নেক্সট দিনা আপোনালোকে কি কৰিব 1000 টকা ৰিস্ক ল'ব বা 2000 টকা ৰিস্ক ল'ব 2000 টকা ৰিস্ক লোৱাৰ লগে লগে আপোনালোকে কি হ'ব সেইদিনা লছ হৈ যাব লছ হৈ যোৱাৰ লগে আপোনাৰ যদি 10000ৰ কেপিটেল 2000 লছ হৈ গ'ল এদিনতে এইটো সাইকোলজিত আহে সেইকাৰণে আপোনালোকে সাইকোলজি এটা বিল্ড কৰাৰ কাৰণে ট্ৰেডিঙত এটলিষ্ট 1 ইয়াৰটো দিবই লাগিব আপোনালোকে সাইকোলজিৰ ওপৰত বহুত কাম কৰিব লাগিব ট্ৰেডিং ষ্ট্ৰেটেজি বাই সেল এইবিলাক সিম্পল হয় লাষ্ট অপচনে হৈছে সাইকোলজি সাইকোলজিটো ভালদৰে ডেভেলপ কৰা এটাই পইণ্ট আছে সেইটো আপোনালোকে ৰিয়েল মাৰ্কেটত ট্ৰেড কৰি থাকিব লাগিব লাগি থাকিব লাগিব লাগি থকাৰ পাছতহে আপোনালোকে সাইকোলজি বিল্ড হ'ব কিন্তু সাইকোলজি বিল্ড কৰাৰ কাৰণে আমি পইণ্ট কিছুমান আছে সেইবোৰ আমি এটা ভিডিঅ'ত ভালদৰে দেখাই দিম তাৰ ওপৰত আপোনালোকে যেতিয়া ফলো কৰি থাকিব সেইবোৰ সাইকোলজিটো লাহে লাহে বিল্ড হৈ থাকিব তাৰ বিষয়ে আমি ভিডিঅ' লৈ আহিম আৰু আপোনালোকক দেখুওৱা এইকেইটা ষ্টেপ ফলো কৰি আপোনালোকে ট্ৰেডিং জাৰ্নিটো ষ্টাৰ্ট কৰিব আৰু ট্ৰেডিং জাৰ্নিত আপোনালোকে যিবোৰ লছ প্ৰফিট কৰি কৰি আপোনালোকৰ সাইকোলজিটো লাহে লাহে ডেভেলপ হ'ব ধৰিব আৰু যেতিয়া আপোনালোকৰ সাইকোলজিটো ডেভেলপ হ'ব তেতিয়া আপোনালোকে এজন প্ৰফিটেবল ট্ৰেডাৰ নিশ্চয় হ'ব আৰু সেই প্ৰফিটেবল ট্ৰেডাৰ হোৱাৰ কাৰণে আপোনাক কিছুমান বস্তু প্ৰয়োজন হ'ব কাৰণ আপোনাৰ সাইকোলজি কি পইণ্ট চাব লাগিব তাৰ কাৰণে আপোনালোকক কিছুমান আপোনালোকক সাপোৰ্ট লাগিব সেই সাপোৰ্টৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব পাৰে তাত আমি ট্ৰেডিঙত কি বস্তু ইম্পৰ্টেন্ট হয় সেইবিলাকৰ ওপৰত আমি ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিম আৰু এতিয়া আজিৰ ভিডিঅ'টো আমি ইয়াতে সমাপ্ত কৰিলো ধন্যবাদ